মৰাণসকল হৈছে অসমৰ পুৰণি জনগোষ্ঠীসমূহৰ ভিতৰত অন্যতম। অসমত বসবাস কৰা থলুৱা জনজাতিসকলৰ পৰম্পৰাগত নিয়ম অনুসৰি কোনো লোকৰ মৃত্যুৰ পিছত তিনিদিনত তিলনি, দহ দিনত দহা আৰু কুৰি দিনত কাজ অনুষ্ঠিত কৰে। আন আন জনগোষ্ঠীৰে মৰাণসকলৰো এটা ঐতিহ্যপূৰ্ণ পৰম্পৰা হৈছে এই দহা কাজ। কিন্তু অন্যান্য জনগোষ্ঠীৰ তুলনাত কিছুমান ব্যতিক্ৰমী নীতি নিয়ম মৰাণ জনগোষ্ঠীৰ দহা কাজত দেখিবলৈ পোৱা যায়। এওঁলোকৰ নিয়মত দহ দিনত দহা বা কুৰি দিনত কাজ পাতিব লাগে বুলি কোনো ধৰণৰ ধৰা বন্ধা নিয়ম নাই। অৰ্থাৎ সেই গাঁওখনৰ বা অঞ্চলটোৰ কেইবাজনো মৃত ব্যক্তিৰ দহা কাজ ৰাইজে সমূহীয়াভাৱে অনুষ্ঠিত কৰে। গাঁৱৰ শৰণীয়া ভকতসকলে ভাগৱত পাঠ আৰু গায়ন বায়নেৰে দিনৰ ভাগতে দহাখনৰ কামবোৰ সমাপন কৰে। কাজ সাধাৰণতে ৰাতি সম্পন্ন হয়। কাজৰ আৰম্ভণি হয় যজ্ঞ খোলাৰ নীতি নিয়মেৰে। যজ্ঞ খোলা হৈছে চাৰিটা বাঁহৰ খুঁটি পুতি বাহিৰৰ মানুহে নেদেখিবলৈ কল্পাতেৰে আৱৰি থোৱা ঘৰ আকৃতিৰ এটা সৰু খোলা। এই খোলা ঐশ্বৰিক শক্তিসম্পন্ন বুলি মৰাণসকলে বিশ্বাস কৰে, য'ত মাত্ৰ পুৰোহিত ভকতকেইজন আৰু ৰান্ধনীজনহে সোমাব পাৰে। যিগৰাকী ব্যক্তিয়ে যজ্ঞ খোলাত ৰান্ধনীৰ দায়িত্ব পালন কৰে তেওঁ বহুতো নিয়ম নীতিৰ মাজত আবদ্ধ থাকিবলগীয়া হয়। এটা আমলৈয়া ৰঙা বৰণৰ হাঁহ বলি দি ৰান্ধনীয়ে পুৰোহিতকেইজনৰ বাবে বিভিন্ন ব্যঞ্জন ৰান্ধে। পুৰোহিত ভকতকেইজনে নামঘৰৰ ভিতৰৰ নিয়মসমূহ সমাপন কৰি যজ্ঞ খোলালৈ আহি ভোজ গ্ৰহণ কৰে। ৰান্ধনীজনে কিন্তু কেৱল সিজাইহে দিয়ে, তেওঁ এই ভোজ খাব নোৱাৰে। ভকতকেইজনক খুৱাই বোৱাই শেষ হোৱাৰ পিছত ৰান্ধনীজনে কোনেও নেদেখাকৈ মনে মনে খোলাটোৰ পৰা ওলাই ঘৰলৈ গুচি যায়। গৈ থকা অৱস্থাত তেওঁ পিছলৈ ঘূৰি চাব নোৱাৰে, অন্যথা তেওঁৰ বাবে বিপদ হ'ব বুলি মৰাণসকলৰ মাজত বিশ্বাস আছে। যজ্ঞ খোলাৰ উপৰিও চুবুৰী খোলা আৰু চকুৱা খোলা বুলি আন দুই ধৰণৰ খোলা থাকে। চুবুৰী খোলাত চুবুৰীৰ মানুহে আৰু চকুৱা খোলাত পৰিয়ালৰ নতুবা আন আন নিমন্ত্ৰিত অতিথিয়ে ৰান্ধি বাঢ়ি ভোজ খোৱাৰ নিয়ম আছে। ভোজৰ বাবে প্ৰয়োজনীয় সামগ্ৰীসমূহৰ একো একোখন ভাৰ চুবুৰী আৰু আন আন অঞ্চলৰ নিমন্ত্ৰিত অতিথি তথা একে জনগোষ্ঠীৰ লোকসকলে আনি নিৰ্দিষ্ট কৰি দিয়া কমিটিৰ ওচৰত আগতীয়াকৈ জমা দিব লাগে। ভাৰ এখনত চাউল দাইলৰ পৰা আৰম্ভ কৰি হাঁহ পাৰ মাছ আদিলৈকে যোগান ধৰা হয়। সামগ্ৰীসমূহ এটা ভঁৰালত সংৰক্ষণ কৰি ৰাখে আৰু তাৰ পৰাই প্ৰতিটো খোলালৈ ভোজৰ বাবে প্ৰয়োজনীয় বস্তুবোৰ সংগ্ৰহ কৰে। এইদৰে এক উৎসৱমুখৰ পৰিৱেশৰ মাজেৰে মৰাণ জনগোষ্ঠীৰ সামূহিক দহা কাজ সম্পন্ন কৰা হয়। শেহতীয়াকৈ এইসমূহ নীতি নিয়ম পালনেৰে তিনিচুকীয়াৰ বাৰেকুৰিত অনুষ্ঠিত হ'ল দহা কাজ। 31 জন ব্যক্তিৰ একেলগে সম্পন্ন হ'ল এই কাজ। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 3।